নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ অন্যটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। কি খবৰ সকলোৱে? আশা কৰোঁ সকলোৱে খুব ভাল নহয়নে? তো মই গা পা ধুই আজৰি হৈ আহিলোঁ। এতিয়া আৰু ব্ৰেকফাষ্ট কৰিমগৈ। আৰু আজি কিনকিনকৈ বৰষুণে দি আছে। আচলতে আজি বুলি নহয়, প্ৰায় 3 দিনমান হ'ল কিনকিনকৈ বৰষুণ দিয়ে আছে। বতৰটো বেয়া, যাৰ কাৰণে এনেকুৱা গেলা বতৰত আৰু ওলাই যাবলৈ ইচ্ছা নাযায় হয়নে? সেয়ে ভাবিছোঁ ভিতৰতে অকণমান ব্যস্ত থাকোঁ। তো ভাবিছোঁ আজি আমাৰ ৰুমটো, মানে মই যোনটো ৰুমত শুওঁ সেই ৰুমটো অকণমান চেঞ্জ কৰোঁ। তো আপোনালোককো দেখাই থাকিম, সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। তেনেহ'লে ব'লক এইখিনিৰ পৰা ব্লগটো আৰম্ভ কৰোঁ। আজি আপোনালোকক সৰু সুৰাকৈ মোৰ ৰুম ট'ৰটো দি দিম বাৰু, কিন্তু তাৰ আগতে ৰুমৰ অৱস্থাটো অকণমান দেখাই দিছোঁ চাওক। মানে ৰুমৰ বস্তুবিলাক সাল সলনি কৰিম বুলি ভাবিছোঁ। এই গডৰেজটো যে টেবুলখনৰ এই ছাইডৰ ফালে আনিম, লগতে এই টেবুলখনৰ অৱস্থা চাওকচোন। কিতাপৰ দম হৈ গৈছে, কিন্তু পঢ়াৰ ফালে ফটো হোৱাগৈ নাই। তাকে এইবিলাক জাবি কুচি লওঁ, তো আপোনালোকক দেখাই থাকিম সম্পূৰ্ণকৈ, সেয়েহে আপোনালোকে চাই থাকিব ভিডিঅ'টো। আচলতে বহুত দিনেই হ'ল ৰুমৰ কোনো ধৰণৰ সাল সলনি কৰা হোৱা নাই, আৰু ৰুমত একে ঠাইতে বস্তুখিনি থাকিলে ভাল নালাগে। সেয়েহে ভাবিছোঁ ৰুমটো অকণমান সাল সলনি কৰোঁ। তাকে এয়া গডৰেজৰ কাপোৰখিনি মই উলিয়াই লওঁ। তাৰপিছত এয়া দেখিছেনে, গডৰেজটো ইফালে নিয়া হৈ গ'ল, আৰু মায়ে সেইফালে ধূলি সাৰি আছে। যিহেতুকে বহুত দিনৰ পৰা একে ঠাইতে গডৰেজটো আছিলে, সেয়েহে বহুতখিনি ধূলি জমা হৈ গৈছে। আৰু এইফালে কাপোৰৰ দমটো চাওকচোন, কাপোৰখিনি ভৰাওঁতে পূৰা একদম ঘাম বাছ হৈ যাব। তাকে এতিয়া চাফা কৰি লওঁ, তাৰপিছত দেখাই থাকিম, চাই থাকিব আপোনালোকে। গডৰেজটো এইফালে নিয়া হৈ গ'ল, আৰু ধূলিখিনি আঁতৰালোঁ। গডৰেজটো থোৱা ঠাইত ইমান বেছি ধূলি ওলাইছে নহয়। এতিয়া মানে ধূলিখিনি সাৰি নাকটো একদম পিলপিলাই আছে, আৰু চুলিখিনি যিহেতুকে ধুই আহিছিলোঁ, চুলিটো এনেও বৰবাদ হৈ গ'ল, সেয়েহে একদম গামোচা এখন মাৰি লৈছোঁ। তাকে এতিয়া এইখিনি গডৰেজত ভৰাই লওঁ, মানে কাপোৰখিনি গডৰেজত ভৰাই লওঁ। যিখিনি কাপোৰ আছে নহয়, মানে পাগল হৈ যাম এতিয়া ভৰাওঁতে। তো এইখিনি ভৰাই লওঁ, বিচনাখনো ইফালে নি লওঁ, তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছোঁ। তো তেতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চাই থাকক, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক, আৰু আপোনালোকে মোক ফেচবুক আৰু ইনষ্টাগ্ৰামতো ফ'ল' কৰি লওক। আইডিটো মই দি দিছোঁ ইয়াত, ঠিক আছে। বিচনাখন ইফালে নিয়া হৈ গ'ল, আৰু ফাইনেলি এয়া গডৰেজৰ কাপোৰ জপা হৈ গ'ল। The next day. হেল্ল' এভৰিৱান, আজি হৈছে নেক্সট ডে', আৰু কালি ৰুমৰ বস্তুবিলাক ইফালে সিফালে কৰা হ'ল ন, আৰু বেছি ভিডিঅ' কৰা নহ'লে, সেয়েহে আজি ভাবিছোঁ কিবা এটা সৰু সুৰা DIY কৰোঁ, আৰু আপোনালোকৰ লগতো দেখাই থাকিম। তো ব'লক আজিৰ পৰা আকৌ ভিডিঅ'টো ষ্টাৰ্ট দিওঁ। টেবুলত এগালমান কিতাপ থৈ দিলে দেখিবলৈ বৰ খেলি মেলি লাগে হয়নে? সেয়েহে ভাবিছোঁ এটা DIY বুক চেল্ফ বনাওঁ। তাৰ কাৰণে চাওক, মই এটা কাৰ্ডবৰ্ডৰ এনেকুৱা বক্স লৈছোঁ, আৰু ইয়াত চাওক এনেকৈ মই চিন দি পেলাই লৈছোঁ, আৰু এই চিনটোতে মই এখন ছুৰীৰ সহায়ত কাটি দিম, অৰ্থাৎ হেলনীয়াকৈ কাটি ল'ম। দেখিছেনে, মই এখন ছুৰীৰ সহায়ত এটা অংশ কাটি ল'লোঁ। এতিয়া মই গোটেইকেইটা অংশ কাটি লওঁ, মানে চাৰিওফালে কাটি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। এয়া দেখিছেনে, বক্সটো মই কাটি ল'লোঁ হেলনীয়াভাৱে, আৰু এই বক্সটোৰ ওপৰত এতিয়া মই চাওক এনেকৈ হোৱাইট কালাৰৰ পেপাৰ মই আঠা দি পেলাই লগাই ল'ম, যাতে দেখিবলৈ ভাল লাগে। দেখিছেনে, বক্সটোত মই বগা কালাৰৰ পেপাৰ আঠা দি পেলাই লগাই ল'লোঁ। এইটো আৰু অকণমান ভাল দেখিবৰ কাৰণে চাওক, নীলা কালাৰৰ হাৰ্টৰ শ্বেপত মই কাগজ কাটি পেলাই ভালদৰে লগাই দিছোঁ ওপৰত আঠা দি। আৰু এয়া আমাৰ বুক চেল্ফটো কমপ্লিট হৈ গ'ল। মই একেবাৰে আপোনালোকক কিতাপ থৈ পেলাই দেখাই আছোঁ, আৰু ফাইনেল লুকটো তেতিয়াহে আপোনালোকে বুজিব পাৰিব। মই আৰু এটা সৰু সুৰা DIY কৰিম। তাৰ কাৰণে চাওক, বিয়াৰ নিমন্ত্ৰণী পত্ৰবিলাক থাকে যে, তাৰে চাওক দুটা কালাৰৰ মই দুখন কাৰ্ড লৈ লৈছোঁ, আৰু আমাক লাগিব এডাল ষ্ট্ৰিপ, আৰু কিছুমান এনেকুৱা সৰু সুৰা বস্তু লাগিব। মই হাৰ্ট শ্বেপত এনেকৈ নীলা কালাৰ আৰু হালধীয়া কালাৰত কাটি ল'লোঁ সৰু সৰুকৈ, আৰু ষ্ট্ৰিপডালতো চাওক মই হালধীয়া কালাৰৰ ঊল সূতা মই মেৰিয়াই ল'লোঁ, আৰু মই 5ডাল এনেকুৱা নীলা কালাৰৰ ঊল সূতা লৈছোঁ। তাতে মই লফখিনি লগাই দিম, আৰু দহি গুঠাৰ দৰে যে লগাই, দহিও তেনেকৈ বাতি পেলাই মই চাওক এনেকৈ লগাই দিলোঁ। আৰু মই এইটো নেদেখাওঁ, আপোনালোকক পিছে পৰে কেতিয়াবা ভিডিঅ'ত দেখাই দিম বাৰু, ঠিক আছে। এতিয়া মই টেবুলখন চাফা কৰি ল'ম, আৰু টেবুলত যিখিনি নপঢ়া কিতাপ আছে সেইখিনি মই চাওক এই আলমাৰিটোত ৰাখি দিম, আৰু এই আলমাৰিটোত আমাৰ সৰু ক্লাছৰ পৰা যিখিনি কিতাপ পঢ়িছিলোঁ আমি সেইখিনি ৰাখি থোৱা আছে। আৰু এতিয়া মই টেবুলখনৰ পৰা বস্তুখিনি চাফা কৰি ল'লোঁ। এয়া তেনেহ'লে ব'লক আপোনালোকক ফাইনেল ৰুমটো দেখাই দিওঁ।
মই প্ৰথমেই চাৰিওফালে অকণমানকৈ দেখাই দিছোঁ, তাৰপিছত আপোনালোকক এক্সপ্লেইন কৰি আছোঁ ক'ত কি বস্তু আছে। দৰ্জাখনৰ পৰা সোমায়ে এইখন এখন ডাবুল বেডৰ বিচনা, যিখন মায়ে বিয়াত অনা হয়। ফ্ৰণ্টতে আছে এখন খিৰিকী আৰু ওপৰৰ স্লেবখনত যদিহে চাই আপোনালোকে দেখিব শৰাই, বটা আৰু কিছুমান পুৰণিদিনীয়া বাচন আৰু এই টাংবিলাকত আছে কিতাপ। বিচনাখনৰ ছাইডেদি সোমাই আহিলেই পাব এখন সৰু বিচনা, যিখন মই যোৰহাটৰ ৰুমত থাকোঁতে কিনা হয়। আৰু এয়া মাজতে এটা ৰাখিছোঁ মই স্নেক প্লেন, যিটো অক্সিজেনৰ কাৰণে খুবেই ভাল হয়। আৰু দেখিছেনে এইটো এটা চেল্ফ হয়, আগতে পুৰণি দিনত বনাই থয় এনেকৈ, সেইটো আজি নেদেখাওঁ বাৰু। আৰু এই ৱালখনত যদিহে চাই ইয়াতে এখন আছে খিৰিকী, তাতে মই চাওক এখন পুৰণিদিনীয়া হাতী ফটো লগাই ৰাখিছোঁ। এইটো মোৰ চতুচা এটা টেডি বিয়েৰ। আৰু এইফালে এখন আছে ভগৱানৰ ফটো, যিখন মই লগাই ৰাখিছোঁ। আৰু এইখন ৱালখন মই চিম্পুলকৈ ৰাখিছোঁ, আপোনালোকক দেখাইছোঁ। সৰু বিচনাখনৰ ওচৰৰ পৰা যেতিয়া গডেজটো এইফালে অনা হ'ল, ৰুমটো বহুত বেছি মুকলি লাগিছে। আৰু এই যিটো গডেজ মাৰ লগত অনাই হয়, যাৰ কাৰণে অকণমানকৈ ৰংবিলাক এৰাইছে। আৰু ছাইডৰ যিখিনি খালী জেগা আছে তাতে মোৰ ট্ৰাইপড, ৰিং লাইট লগতে বেগবিলাক ৰাখি থৈছোঁ। আৰু অকণমান আগলৈ আহিলে আপোনালোকে দেখিব মোৰ পঢ়া টেবুলখন, যিখন পঢ়া টেবুল কম কছমেটিকৰ বস্তু বেছি আছে। আৰু এইটো নাইকাৰ পৰা অনা এটা সৰু সুৰা বক্স, য'ত মই সৰু সুৰা কছমেটিকবিলাক ৰাখিছোঁ। আৰু ওপৰতো এগালমান কছমেটিকৰ বস্তু আছে। আৰু এইটো হৈছে DIY বুক চেল্ফটো, মোৰ যে বহুত ভাল লাগিছে। বহুখিনি কিতাপ ইয়াত জুৰি গৈছে। আপোনালোকেও এনেকৈ বনাই চাবচোন, আৰু কেনেকুৱা লাগিছে বুক চেল্ফটো মোক জনাব। এইফালে চকু ফুৰালে আপোনালোকে দেখিব ছুইচ বৰ্ডখনৰ ওপৰতে মই এখন সৰু চাইকেল ৰাখিছোঁ। আৰু মোৰ খ্ৰীষ্টান ধৰ্মটো বহুত বেছি ভাল লাগে, যাৰ কাৰণে তাৰে এডাল মই মণি ৰাখিছোঁ। আৰু মই কৰা যিটো DIY আছিলে সেইটো চাওক, এই লাইটৰ বাল্বটোৰ ওচৰতে মই এনেকৈ হেং কৰি দিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব, কমেণ্ট কৰি জনাই দিব, ঠিক আছে। আৰু এইটোৱে হৈছে মোৰ ৰুমটো। একো দামী বস্তু নাই, তথাপিতো নিজৰ ৰুমটো সকলোৰে প্ৰিয়। আপোনালোকে যিহেতুকে দেখাবলৈ কৈ আছিল, আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। বন্ধু বান্ধৱীসকল দেখিলেনে, এনেকৈ সৰু সুৰাকৈ ৰুমটো সজাই থ'বলৈ চেষ্টা কৰিছোঁ। একোৱে এক্সপেঞ্চিভ বস্তু নাই, ৰুমটো দেখিলে আপোনালোকে একো দামী বস্তু নাই, তথাপিতো নিজৰ ৰুমটো সদায় খুবেই প্ৰিয় হয়নে। তো এনেকৈ সজাই থ'বলৈ চেষ্টা কৰিছোঁ, আপোনালোককো দেখালোঁ। কেনেকুৱা পালে জনাবচোন আজি ভিডিঅ'টো। যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকে মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰিবলৈ নাপাহৰিব, তাৰ আইডিটো মই স্ক্ৰীণত লগাই দিম। তেনেহ'লে ইমান দেৰিলৈকে ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ।